আজি ঈদৰ প্ৰায় 4-5 দিন আগৰ কথা। মই লালুক গৈ আছিলোঁ। হানিফ বুলি ল'ৰা এটা মোৰ বাইকত উঠি লালুকলৈকে গৈছে। আধা ৰাস্তাত গৈ মোক কৈছে, দাদা এনেকুৱা এনেকুৱা কথা, আপোনাক কোনোবা চিনাকি মানুহ আছে নে? মোৰ নামত এনেকুৱা এটা কেছ পৰিছে, দুই নম্বৰী কিবা কেছ পৰিছে বুলি কৈছে। মই কৈছোঁ, মোৰতো ইয়াত চিনাকি মানুহ নাই, এজন আছে আমাৰ লগৰ কালাম বুলি এজন ৰিপৰ্টাৰ আছে, তাকহে মই চিনি পাওঁ, তাক মই ফোন কৰিলেহে ক'ব পাৰিম। তেতিয়া মই কালামক ফোন কৰিলোঁ, কালাম এনেকুৱা এনেকুৱা কথা, আপুনি এইটো কি কয়? বোলে আপুনি মানুহটো লৈ আহক। মই মানুহটো লৈ গ'লোঁ। সি কালামে মোক ক'লে, এইবিলাক চব নিউজ চিউজ বনাই ৰেডি কৰি থৈছোঁ, যদি এইটো কিবা এটা নকৰে তেতিয়া মই আজি বজাই দিম। এই ল'ৰাটোৱে মোক টকা দিলে 10,000, হানিফ বুলি ল'ৰাটো, তাৰ আগত মানে তাক লগ পোৱাৰ আগত মোক টকা 10,000 দিলে। সিহঁতে ফোন মাৰি হানিফক কৈছে, যেনেকুৱা এনেকুৱা আমি নিউজ চিউজ চব ৰেডি কৰি থৈছোঁ। এতিয়া মই এই ল'ৰাটোক লৈ গৈ পইচাটো মোৰ পকেটত আগত দিলে, মই এই কালামক টকা 1,000 দিলোঁ। দিয়াৰ পিছত 2 মিনিট পিছত কালামেই দেখুৱাইছে যে এইটো নিউজ বেলেগ এটা চেনেলে বজাই দিছে, এইটো কাম হেৰিত নাহে, ইমান ডাঙৰ নহয়। এতিয়া মই তাক 1,000 টকাৰ ওপৰত আৰু দিয়া নাই। মই ল'ৰাটোক লৈ ঘৰলৈ গুচি আহিলোঁ। আধা ৰাস্তা পোৱাৰ আগতে কালামে আকৌ ফোন মাৰি, বেলেগ এটা মানুহক ফোন মাৰি এই ল'ৰাটোক ধৰাই দি দিলে। মই লগে লগে থানাত গ'লোঁ। এতিয়া মোৰ লগৰ পৰা নিছে, মই থানাত গৈ চালোঁ, এইটো মোৰ কৰিবলগীয়া একো নাই। মই এতিয়া কালামক আকৌ ফোন কৰিলোঁ, এই ল'ৰাটো বাইকতে মোক ফোন মাৰিছে যে, দাদা 40,000 টকাত বস্তুটো মিলাই দিব বুলি কৈছে। মই কালামক ফোন মাৰিলোঁ, কালাম এই বস্তুটো 40,000 টকাত বোলে মিলাই দিব বুলি আপুনি কৈছে, কাৰ লগত মিলাইছে আপুনি? সি কৈছে, 40,000টো নহয়, 70,000তে নামানে, ছাৰে এছ চিৰ ছাৰৰ লগত কথাটো পাতিব, পাতি পেলাই মোক জনাব, টকা 70,000 হ'লে এৰি দিব। মই কৈছোঁ যে মই এইবিলাক একো নাজানো, মই আপোনালোকৰ লগত নাই, মই ল'ৰাখিনিৰ নম্বৰটো বিজি কৰি দিছোঁ, মই আজিৰ পৰা মই একো নাজানো, মই গুচি গ'লোঁ। এই ল'ৰাটো কেইদিন পিছত ঘূৰি আহিলে থানা হেৰি জেলৰ পৰা, আহি পেলাই মোৰ ওচৰত ল'ৰাটো যোৱা নাই, এই কালামে ল'ৰাটোক লৈ গুচি গ'ল। গৈ ল'ৰাটোক সুধিলে, ল'ৰাটোক ক'লে, মইতো টকা তাক 10,000 দিছিলোঁ, আপোনাক দিম বুলি কৈছিলে, আপোনাক দিলে নে নাই? ল'ৰাটো মোক সোধা নাই, এই কালামৰ লগত গৈ সুধিলে, যে কালামে ক'লে মোক 1 টকাও দিয়া নাই। তেতিয়াৰ পৰা কালামে মোক পুৰা মানে শান্তি দিয়া নাই, ফোন মাৰি আছে মাৰি আছে,